হাই গাইজ, আজি পুনৰ নতুন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু ৰ'ব ৰ'ব, মানে মোৰ ভিডিঅ'টো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। প্ৰীতি অপ্সৰা ব্লগটোলৈ আপোনালোকক পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজত দুআষাৰ কথা পাতোঁ বুলি ভাবিছোঁ। বলকচোন, আজি কথা পাতোঁ আপোনালোকৰ লগত। 15 আগষ্টটো পালেহিয়ে, সকলোৱে জানে। 1947 চনত আমাৰ ভাৰতখন স্বাধীন হৈছিলে, নহয় জানো? সেইবাবে এটা ভিডিঅ' বনাবলৈ মন গ'ল, সেইটো কাৰণে বনাইছোঁ। মোৰ মনৰ কিছুমান ভাৱহে প্ৰকাশ কৰিছোঁ দেই আপোনালোকে, কিন্তু আগতে কৈ লৈছোঁ, বেলেগ একো নাভাবিব। কালি আমি যিহেতু ডিব্ৰুগড়লৈ গৈছিলোঁ, ডিব্ৰুগড়লৈ গৈ থাকোঁতে ৰাস্তাত দেখিলোঁ স্কুলৰ ল'ৰা ছোৱালীবিলাকে মাষ্টৰে আগত, মানে সিহঁতৰ শিক্ষকে ধুনীয়াকৈ আগত গাইড কৰি ফ্লেগ লৈ সিহঁতে প্ৰচেছন কৰিছে। এটা ধুনীয়াকৈ ল'ৰা ছোৱালীবিলাকক লৈ গৈছে, এটা ডিচিপ্লিনৰ সহায়, ধুনীয়াকৈ মানে ডিচিপ্লিনত লৈ গৈছে। ভাল লাগিলে দেখি, আমাৰ চৰকাৰৰ আদেশ পালন কৰিছে। যিটো আমি ভাৰতীয় নাগৰিক, চৰকাৰৰ আদেশটো পালন কৰিবই লাগিব, যি কয় তাকে শুনিবই লাগিব। মানে তথাপিও মোৰ মনত ভাৱটো উদয় হোৱাৰ বাবেহে ক'লোঁ দেই, মানে আমাৰ ঘৰে ঘৰে যেনেকৈ আমি বহুত গৌৰৱ অনুভৱ কৰোঁ, সেইটো কাৰণে ভাৰত মাতা তিৰংগা জয় হিন্দ, নহয় জানো? সেইটো কাৰণে আগতে তেনেকুৱা দেখা নাই। সৰুৰ পৰা আমি এতিয়া 29টা বছৰ পাৰ কৰিলোঁ, তাৰপিছত তেনেকুৱা দেখা নাই, এবাৰ প্ৰথমে দেখিছোঁ। ভাল লাগিছে যে সকলোৰে ঘৰে ঘৰে ফ্লেগ লগাবলৈ কৈছে, মানে ৰাস্তাত ওলাই গ'লে সকলোৰে ঘৰৰ মুখে মুখে ফ্লেগ লগাই থৈছে। কিবা ভাল লাগে, পৰিৱেশটো খুব ভাল লগা হৈ আছে। কিন্তু 15 আগষ্ট হৈ গ'ল বুলিয়ে যাতে আপোনালোকে ফ্লেগখন 15 আগষ্টৰ কাৰণেহে আমাক চৰকাৰে লগাব দিছিলে, তাৰপিছত বোলে আমাৰ কাম নাই, আমি য'তে ত'তে থৈ দিওঁ, সেইটো নকৰিব। কিন্তু একদম ধুনীয়াকৈ এটা সুৰক্ষিত স্থানত আমাৰ ফ্লেগখন সন্মান সহকাৰে ৰাখিব, তেতিয়াহে আমাৰ ভাল লাগিব। মানে আকৌ কিছুমানে নকৰিবও পাৰে, সেইটো কৈ 15 আগষ্টৰ কাৰণে লগাব দিছিলে, এইটো কি কৰিম, সেইটো কাৰণে পেলাইও থ'ব পাৰে, সেইটো নকৰিব। মোৰ মনৰ ভাৱটোহে প্ৰকাশ কৰিছোঁ দেই, মোৰ মনৰ ভাৱটো আপোনালোকক জনাইছোঁ, সেই বুলি আকৌ বেলেগ একো নাভাবিব। আৰু মানে দেখিয়ে থাকোঁ ন, সেইটো কাৰণেহে মনত প্ৰশ্নটো এইটো উদয় হৈছে, উদয় হোৱাৰ বাবে আপোনালোকৰ লগত কথাত মানে কথাকে মনত মানে যিটো ভাৱটো আহিছে, সেইটো কাৰণে আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। হেৰি মানে হেৰিটো মানে আমাৰ দল সংগঠনবিলাকৰ যিটো হেৰি মানে কিবাকিবি পতাৰ পিছত মানে ফ্লেগবিলাক বৰ ধুনীয়াকৈ লগাই ৰাখে, যেতিয়া শেষ হৈ যাব য'তে ত'তে পৰি থাকে, সেইটো দেখিহে কৈছোঁ। মানে সেইটো দেখি যাতে আমাৰ ফ্লেগখনো 15 আগষ্টৰ পিছত লগালে তাৰপিছত বোলে পেলাই দিব, সেইটো নকৰিব, ধুনীয়াকৈ এটা সুৰক্ষিত স্থানত ৰাখিব। এইটোৱে মোৰ ক'বলগীয়া কথা আছিলে। আৰু 15 আগষ্ট পালেহি যিহেতু, আপোনালোকেও ভালদৰে 15 আগষ্টটো উদযাপন কৰক, ময়ো উদযাপন কৰিম। ভাৰত মাতা কি জয়, নহয় জানো? তাৰপিছত গৰমত কি কৰিম তাকে আপোনালোকৰ লগত কথা পাতোঁ বুলিয়ে ভাবিলোঁ। সিমানেই গৰম থাকিব নোৱাৰি, আজি পিছে বতৰটো অলপ ডাৱৰীয়া, সেইটো কাৰণে কথা পাতোঁ বোলো। গৰম কি কৰিব, উপায় নাই, মানে গৰমত ভিতৰতো সোমাই থাকিব নোৱাৰি, বাহিৰতো ওলাই যাব নোৱাৰিয়েই, যিটো গৰম। মানে মানুহবিলাকৰ আজিকালি ক'বই নালাগে, প্ৰতি ঘৰে ঘৰে AC লগাই ৰাখে, নহয় জানো? লাভৰ মূৰত বাকী মানুহবিলাকৰ হাৰাশাস্তি হয়, কাৰণ কাৰেণ্টটোতো বহুত টানে, সেইটো বাবে বাকী মানুহবিলাকে কাৰেণ্ট থাকিলেও ফেনখন ঘূৰি থাকিব, লাহে লাহে ঘূৰি থাকিব, আৰু তলত বহি থাকিলেও, ফেনৰ তলত বহি থাকিলেও বিচনী মাৰি থাকিব লাগে হাতে, এনেকুৱা পৰিস্থিতি হৈছে। তো আপোনালোকেও, আপোনালোকৰ ছাইডেও তেনেকুৱা হৈছে চাগে, আমাৰ ইয়াতো হৈছে, আমি আৰু AC লগাবতো নোৱাৰোঁ, ভিখাৰী মানুহ। তো সেইটো কাৰণে বেলেগে লগাইছে, আৰু আমি ফেনৰ তলতে বিচনী মাৰি মাৰি বহি থাকোঁ, আৰু মানে ভল্টেজটো কমি গৈছে ন, ইমানবিলাক মানুহে ঘৰে ঘৰে যদি লগাব ধৰে, বাকী মানুহবিলাকেতো মৰিবই লাগিব গৰমত। সেইটো যাতে নহওক, সেইটো নকৰক, সকলোৱে সমানে কাৰেণ্টটো পোক, সেইটো ভাবোঁ। আমিওতো বিল দিছোঁ যেতিয়া চবেই ধুনীয়াকৈ পাব লাগে, নহয় জানো? আৰু তাকে মোৰ ইমানেই আজি কথা পাতিবলগীয়া আছিলে আপোনালোকৰ মাজত, আপোনালোকৰ লগত কথা পাতিলোঁ, ভাল লাগিলে। কেনে পালে জনাব মোৰ কথাখিনি। আৰু
বেলেগ কিন্তু একো নাভাবিব মই ফ্লেগখনৰ বিষয়ে কোৱাৰ কাৰণে মোৰ মনত উদয় হোৱা ভাৱটোকহে জনালোঁ আৰু লগতে মোৰ এখন ফ্লেগ দেখিব সেইখন হৈছে তিনিচুকীয়াৰ নিউ ষ্টেচনৰ হিজুগুৰিৰ সেইখন ফ্লেগ ওপৰৰ পৰা দেখাইছোঁ ইমান ধুনীয়াকৈ বতাহ বলি আছে আৰু ফ্লেগখন নীল আকাশৰ তলত উৰি আছে ভাল লাগিছে ল'ৰা ছোৱালীবিলাকে ধুনীয়াকৈ ৰেডি হৈ আছে ফ্লেগ লৈ তাকে আপোনালোকক অলপ দেখালোঁ আৰু ভিডিঅ'টোৰ জৰিয়তে আৰু সকলোৱে 15 আগষ্টৰ স্বাধীনতা দিৱস ভালদৰে উদযাপন কৰক আৰু আজি মোৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ।